আজিৰে পৰা সরকারি কর্মচাৰীলৈ বিশেষ ছুটি পিতৃমাতৃৰ হতে সময় অতিবাহিত কৰাৰ বাবে দিয়া হৈছে এই ছুটি আজিৰে পৰা 4 দিনৰ বাবে কর্মচাৰীসকলে লাভ কৰিব ছুটি দুদিন সরকারি বন্ধ আৰু দুদিন ছুটি মঞ্জুৰ কৰা হৈছে দ্বিতীয় শনিবাৰ আৰু দেওবাৰৰ বন্ধটো পাবই লগতে বৃহস্পতিবাৰ আৰু শুকুৰবাৰ দুটা বন্ধ পাব মুঠ 4 দিন বুলি ধৰা হৈছে ছুটিৰ সময়ত সরকারি কর্মচাৰীসকলে ব্যস্ত থাকিব নোৱাৰিব বিনোদনমূলক কামত পিতৃমাতৃৰ হতে সময় কটোৱাৰ ফটোসহ প্ৰমাণ দিব লাগিব অধ্যয়ন বিষয়ক অৱশ্যে তীৰ্থ ভ্ৰমণলৈ লৈ যাব পাৰে পিতৃমাতৃক অথবা পিতৃমাতৃৰ হতে সময় কটাব লাগিব পিতৃমাতৃক কেৱল ঘৰতেই যে লগ ধৰিব পাৰিব তেনে নহয় পিতৃমাতৃক লৈ এই সময়ত তীৰ্থ ভ্ৰমণ বা আন কোনো স্থানলৈ যাব পাৰে মাত্ৰ তেওঁলোকৰ সৈতে থকা ফটো আপলোড কৰিব লাগিব যিটো ৱেবছাইট দিয়া হৈছে সেই ৱেবছাইটটো ইতিমধ্যে এটা ৱেবছাইটৰ ব্যৱস্থা কৰা হৈছে সেই ৱেবছাইটৰ জৰিয়তেই এই ছুটিৰ বাবে আবেদন কৰিব পাৰে আৰু যিসকলে আবেদন কৰে তেওঁলোকৰ বাবেহে ছুটি প্ৰযোজ্য হ'ব লড়াছলী ডক্টর আছে ইঞ্জিনিয়ার আছে আমেরিকাত থাকে বা বহুত বাইর থাকে বা গুয়াহাটীরও থাকে কিন্তু মাক দেউতাক বছর মানে সাক্ষাৎ নকরে আমার 80% লৈছে আর আজি বহুতে থাকে ছুটি লৈছে লৈছে যার আবশ্যক হয়েছে সাকে লৈছে আর কিন্তু আপনার মা দেউতা আছে কিন্তু মানে কি ডিপার্টমেন্টের বহুত কামও থাকে আর করিও থাকুয়ে প্রায় যাওয়ে মো গুয়াহাটিতে ঘর আজি আমার কর্মচারী সকলক দুদিনৰ বাবে মাক দেউতাকৰ সেৱা শুশ্ৰূষাৰ কৰিবৰ কাৰণে দুদিনৰ বাবে স্পেচিয়েল মানে এটা ছুটি দিছে গ্ৰান্ট দিছে কিন্তু সেইটো মই লোৱা নাই যিহেতু মোৰ মা দেউতা সৰুতেই ঢুকাইছে মই সেইটো লোৱা নাই যোৱা বছৰ মই লৈছিলোঁ মোৰ শাহুবুঢ়ীৰ সেৱা শুশ্ৰূষাৰ কাৰণে মই মঠ মন্দিৰত গৈছিলোঁ এইবাৰ লোৱা নাই চৰকাৰৰ পদক্ষেপটো ভালেই হৈছে